প্ৰথম কথা, মই আজি 5 বছৰ পিছত আকৌ আহিছোঁ। আজি 5 বছৰ লকডাউনৰ আগতে মই থিয়েটাৰত আছিলোঁ। পুনৰ মোৰ এতিয়া নতুন যাত্ৰা বুলি ক'লেও বেয়া নহয় 5 বছৰ পাছত। আৰু মোৰ ভাগ্য মৃদুলাৰ লগত মই থাকিবলৈ পাইছোঁ। আৰু ষ্টাফটো বিৰাটেই ধুনীয়া, ধুনীয়া এটা ষ্টাফ, আৰু সকলোকে চিনি পাওঁ। আগতে একেলগে কাম কৰিছোঁ, কাজল আছে, ৰূপম দা আছে, মৃদুল দা আছে, চব আছে, সকলো আছে। ভাল এটা অনুভৱ, খুব ধুনীয়া এটা পৰিৱেশ, আহি ভাল লাগিছে। অমলিকা বাইদেউ খুব ভাল, দাদাও খুব যথেষ্ট ভাল, মৰমীয়াল হয়, আৰু আমাৰ থাকি ভাল লাগিব। পৰিৱেশটো বিৰাট ধুনীয়া, আৰু বেছিদিন নাই, আমি এই মাহৰ লাষ্টৰ ফালৰ পৰা ৰিহাৰ্চেল আৰম্ভ কৰিম। আৰু সকলোৰে পৰা আশীৰ্বাদ বিচাৰিছোঁ, আমাৰ থিয়েটাৰখন, ৰাজধানী থিয়েটাৰ, যাতে আমি আগুৱাই যাব পাৰোঁ। আহ্বান জনাইছোঁ সকলোৱে চাবলৈ আহিব। খুব যথেষ্ট ভাল আগবাঢ়িছে, মানে আমাৰ আপোনালোকে কেম্পত আহি দেখিছেই সকলোবোৰ কাম চলি আছে। এতিয়া আমাৰ আখৰা আৰম্ভ হোৱা নাই, আমাৰ আৰম্ভটো আখৰাৰ পৰাহে হ'ব, কিন্তু বাকী আমাৰ বাকীবোৰ কাম যিখিনি, কাৰণ যিহেতু এইখন নতুন থিয়েটাৰ, গতিকে বহুতখিনি কাম থাকে, গোটেইবোৰ কাম প্ৰায় হৈছে, অলমষ্ট হৈছে। বাকী আখৰা যেতিয়া আৰম্ভ হ'ব তাৰপিছত দেখা পাব আপোনালোকে। পাইছে চাগে, খুব ধুনীয়াকৈ আগবাঢ়িছে, নতুন থিয়েটাৰ বুলিব নোৱাৰি, কাম খুব তুংগত, আৰু প্ৰযোজকৰ ফালৰ পৰাও তেখেতসকলে কোনো হেমাহি কৰা নাই। খুব ধুনীয়াকৈ, খুব সোনকালে যাতে আখৰা গৃহটো প্ৰস্তুত হৈ উঠে চেষ্টা কৰি আছে, আৰু আমিও ৰৈ আছোঁ ৰিহাৰ্চেলৰ সেই দিনটোলৈ, কেতিয়াৰ পৰা আৰম্ভ কৰিব পাৰোঁ। যথেষ্ট এটা মানে মানে মন গৈ আছে কেতিয়াৰ পৰা আমি আৰম্ভ কৰোঁ গোটেইকেইজনৰে, গতিকে সোনকালে আৰম্ভ কৰি পেলাই ভাল লাগিব আৰু। নতুনত্ব যথেষ্ট হ'ব, নাটক তিনিখনটো ইতিমধ্যে গম পাইছে চাগে, অভিজিৎ ভট্টাচাৰ্যদেৱৰ 2খন নাটক, তপস্যা আৰু মুছলিম তোমাৰ সেন্দুৰ, আৰু ৰাজদীপ দাৰ বিশ্বনাথ জীয়াই আছে। গতিকে বৰ সবিশেষ স্ক্ৰিপ্টকেইখনৰ বিষয়ে গম পোৱা নাই, কিন্তু যিখিনি গম পাইছোঁ খুব ধুনীয়াকৈ, আৰু অকণমান ব্যতিক্ৰম বস্তু দেখা পোৱা যাব, আৰু সকলোৰে মৰমৰ অভিনেতা মৃদুল দাকো এক ব্যতিক্ৰম ৰূপতো দেখা পোৱা যাব বুলি এবাৰ শুনিছোঁ। গতিকে খুব আশাবাদী আমি, ভাল পাব মানুহে, যথেষ্ট ভাল হ'ব, আৰু এক নতুন ৰুচি পাব বুলি আমি আশাবাদী। আমি ইতিমধ্যে ধৰক আমাৰ কেম্পৰ যিখিনি কাম, সেইখিনি আমাৰ 90% কাম আমি সম্পূৰ্ণ কৰিছোঁ। বাকী আমাৰ নাটকৰ লগত জড়িত যিখিনি আমাৰ ছেটৰ কাম, সেইখিনি আমাৰ কাম চলি আছে, বাকী চলি আছে আৰু গোটেইখিনি চলি থাকিব লগা ধৰণৰকে। ব্যতিক্ৰমী কিছু অকণমান আছে, ধৰক আগত নোহোৱা ধৰণৰ কিছু অকণমান আমাৰ মঞ্চটো দেখুওৱা হ'ব, তেনেধৰণৰ এতিয়া আমি খুলিকৈ নকওঁ বাৰু, খোলাকৈ, বাকী কিছু নতুনত্ব দেখা পাব। সেইটো আমাৰ ধৰক ভালকৈ আগবাঢ়িছে, সেইটো আমি অকণমান বেলেগ ধৰণৰ কৌশল অকণমান দেখাবলৈ চেষ্টা কৰিম, সেইখিনি সময়ত সকলোৱে দেখা পাব, ৰাইজে ভাল পাব বুলি এটা আশা কৰিছোঁ, সকলোৱে আশীৰ্বাদো কৰিব। এক্সপ্ৰেছ যেনেকৈ চলে তেনেকেই চলিব বুলি আশাবাদী, আৰু অসমৰ ৰাইজে ইতিমধ্যে শদিয়াৰ পৰা ধৰিলে মানে আমাৰ পাব্লিচিটি হৈয়ে আছে, সকলোৱে গম পাইছে যে থিয়েটাৰ এখন ৰাজধানী বুলি এখন থিয়েটাৰ ওলাইছে, সেইটোৱে আমাৰ কাৰণে যথেষ্ট মানে প্লাছ পইণ্ট। আৰু থিয়েটাৰখনৰ যিটো দিশত মানে সৰু ডাঙৰ বা থিয়েটাৰখন গুৰুত্বপূৰ্ণ বিষয়টো হৈছে প্ৰডাকশ্যন, সেই দিশটোৱে মই চাই আছোঁ, আৰু থিয়েটাৰ মানে যথেষ্ট কামখিনিক লৈ মই আশাবাদী। এইবাৰ মই ব্যতিক্ৰমী চিন্তা কৰিছোঁ, এনেও চিন্তাধাৰাবোৰ মোৰ ব্যতিক্ৰমী, এইবাৰো ৰাজধানীত ব্যতিক্ৰম কাৰিকৰী কৌশল সমৃদ্ধ হ'ব ডেফিনেটলি। এতিয়া বৰ্তমান সেইটো এটা নাটকৰ অংগ হৈ পৰিছে, যিটো যোনেই যিমান যি নকওক মানে সকলোৱে এতিয়া দেখোঁ ৰেম্প এনেকৈ লাগে, ডান্স এনেকৈ লাগে, সকলোৱে দেখোন ডিমাণ্ড কৰে, কিন্তু নাটকৰ আকৌ মানুহে কণ্ট্ৰভাৰ্চিও কৰে যে নাটক এতিয়া নাই, কাৰি মানে হেৰি হৈছে, চাৰ্কাছ হৈছে, আমুক হৈছে, কিন্তু সমিতিবিলাকে আকৌ সেইটোহে বিচাৰে, আপোনালোকৰ এইবাৰ আমুকলৈ ডান্সটো আমুকলৈকে আহিব নাই, গেলেহীলৈকে আমি দেখি পাম নাই সমিতিয়ে, কিন্তু আমি এতিয়া যিমানখিনি ফেচ কৰিছোঁ তেখেতলোকে কিন্তু সেইটোহে কথা সোধে, কিন্তু সময়ে সময়ে আকৌ কণ্ট্ৰভাৰ্চি হয় যে নাটক নহয় এতিয়া চাৰ্কাছ হৈছে, মানে এই দিশটো হয়, কিন্তু সময়ৰ লগততো সকলো খাপ খুৱাই আমি আগবাঢ়িবই লাগিব। ৰাজধানীও ব্যতিক্ৰম নহয়, ৰাজধানীও সেই দিশটোত মই যথেষ্ট শক্তিশালী ৰূপে ৰাজধানী প্ৰতিষ্ঠিত কৰিম বুলি, ৰাইজৰ সন্মুখলৈ আগবঢ়াই দিম বুলি মই প্ৰতিশ্ৰুতিবদ্ধ।